মাননীয় অধ্যক্ষ মহোদয় মাননীয় মন্ত্ৰীয়ে ইতিমধ্যে উত্তৰত কৈছে যে খানাজান নদীৰ যিটো খহনীয়া প্ৰতিৰোধৰ বাবে গাৰদুৱালৰ বাবে পোন্ধৰ কোটি টকাৰ এটা আঁচনি গ্ৰহণ কৰিছে আৰু এইটো সম্পাদনৰ প্ৰস্তাৱ ৰখা হৈছে এতিয়া যিটো গৰা খহনীয়াৰ প্ৰতিৰোধৰ বাবে পোন্ধৰ কোটি টকা সম্পাদনৰ প্ৰস্তাৱ ৰখা হৈছে বুলি কৈছে এইটো এই চলিত বিত্তীয় বৰ্ষত এই কামটো কৰা হ'বনে নহয় আৰু দ্বিতীয়টো হৈছে ছাৰ যে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় চৌহদৰ ভিতৰত যিটো কৃত্ৰিম বানপানী হয় তাৰ প্ৰতিৰোধৰ বাবে ওঠৰ কোটি টকা ধাৰ্য কৰা বুলি কৈছে গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰত আজি যিটো কৃত্ৰিম বানপানী হয় তাৰ ফলত ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট দুৰ্যোগ ভুগিবলগীয়া হৈছে টকাৰ আৱণ্টন দিয়া বুলি কৈছে গতিকে বাৰিষাৰ আগত এই কামটো কৰাৰ কিবা ব্যৱস্থা ল'ব নেকি অধ্যক্ষ ডাঙৰীয়া আচলতে উত্তৰটো যেতিয়া তেখেতক আমি দিছিলোঁ তেখেতৰ প্ৰথম প্ৰশ্নটোৰ কথা কৈছিলে গাৰদুৱাল সন্মুখ চানত সেইটো টেণ্ডাৰ ইতিমধ্যে ফ্লট হৈ গ'ল যিটো আমি উত্তৰটো দিছিলোঁ তেতিয়ালৈকে টেণ্ডাৰ ফ্লট হোৱা নাছিলে গতিকে আমি প্ৰস্তাৱ ৰাখিছিলোঁ বুলি কৈছিলোঁ কিন্তু মই মাননীয় সদস্যজনক সদস্যগৰাকীক জনাবলৈ পাই সুখী হৈছোঁ যে আমি অধ্যক্ষ ডাঙৰীয়া এইটো ছুটী হয় ক'বলৈ দিগদাৰ অলপ অকণ ওখ কৰি দিলে ভাল আছিলেডাল এই মাইকডাল মোৰ কাৰণে অলপ ছুটী কাইণ্ডলি এইটো হেৰি কৰি দিব এনেকৈ ক'ব লাগে দীঘল হ'ব লাগে এইটো নহ'লে দিগদাৰ হয় সন্মানীয় অধ্যক্ষ ডাঙৰীয়া পোন্ধৰ কোটি টকাৰ টেণ্ডাৰ ইতিমধ্যে ফ্লট হৈছে আৰু অতি সোনকালে কামটো আৰম্ভ হ'ব আৰু যিটো তেখেতে গুৱাহাটী ইউনিভাৰ্চিটিৰ বানপানীৰ কথা কৈছে আচলতে গুৱাহাটী ইউনিভাৰ্চিটিৰ কৃত্ৰিম বানপানীৰ লগত জলসম্পদ বিভাগ ডিৰেক্টলি ৰিলেটেড নহয় কিন্তু মই আজিৰ পৰা ঠিক দুবছৰমান আগতে এইখিনি সময়ত বাৰিষা আছিলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা এদিন এটা ফোন পাইছিলোঁ তেখেতে মোক কৈছিল যে গুৱাহাটী ইউনিভাৰ্চিটিত খুব বেছিকৈ কৃত্ৰিম বানপানী হৈছে তই এবাৰ গৈ পেলাই চাই আহিবি মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত গৈ পেলাই চাইছিলোঁ তথাপিতো আকৌ কৈছোঁ এই কৃত্ৰিম বানপানীটো গুৱাহাটী চিটিৰ বা গুৱাহাটী ইউনিভাৰ্ছিটিৰ কৃত্ৰিম বানপানী নট ৰিলেটেড টু ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট ইভেন দেন মই গৈছিলোঁ চি এম ছাৰে কোৱাৰ কাৰণে তাৰপিছত লগত লগত আমি গোটেই কেঁচাকৈ খান্দি কেঁচাকৈ নলা খান্দি আমি পানীখিনি উলিয়াই দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আৰু যোৱা বছৰো আমি গোটেই মই যোৱা বছৰো নিজে গৈছোঁ তাৰ আগৰ বছৰো গৈছোঁ যোৱা বছৰো গৈছোঁ গৈ মই নলা খান্দি পানীখিনি উলিয়াই দিয়াৰ ব্যৱস্থা কৰিছিলোঁ এইবাৰ আমি পোন্ধৰ কোটি টকাৰ আৱণ্টন দিছোঁ টেণ্ডাৰ হ'ল টেণ্ডাৰ এৱাৰ্ড হ'ল কামো ইতিমধ্যে আৰম্ভ হোৱাৰ পথত গুৱাহাটী ইউনিভাৰ্চিটিৰ আমি এই নালাখিনি বনোৱাৰ কাৰণে অতি সোনকালে কাম আৰম্ভ কৰিছোঁ আকৌ কৈছোঁ যদিও ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট ৰিলেটেড নহয় কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিয়াৰ কাৰণে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টে পোন্ধৰ কোটি টকা ধাৰ্য কৰি নালা বনোৱাৰ কাম ইতিমধ্যে আৰম্ভ কৰিছে আৰু টেম্পৰেৰী কামটো যোৱা দুই বছৰ গুৱাহাটী ইউনিভাৰ্চিটিত আমি চলাই আছিলোঁ মাননীয় অধ্যক্ষ মহোদয় আমাৰ আজাৰাৰ মাজেৰে যিটো কালমণি নদী আছিল সেই কালমণি নদীটোক খনন কাৰ্য কৰিছে মই ধন্যবাদ দিছোঁ কাৰণ আজাৰাৰ যিটো কালমণি নদী আছে সেইটো খনন কৰাৰ কাৰণে আমাৰ দ্বীপৰ বিলত পানীখিনি তাতে সোমাইছে কিন্তু কথাটো হৈছে যে আমাৰ যিটো কালমণি নদীৰ পানী আমাৰ দীপৰ বিলত পেলাইছে সেইটো ধাৰাপুৰ হৈ যদি গৰল হৈ তেনেকৈ মাজিৰ গাঁও হৈ যদি তেনেকৈ আমাৰ ব্ৰহ্মপুত্ৰত পেলোৱা যায় তেতিয়াহ'লে এই যিটো ব্ৰহ্মপুত্ৰৰ পানী যিটো দ্বীপৰ বিলত সোমাইছে খানাজানি দি আৰু সেই পানীখিনি যদি আমি তেনেকৈ উলিয়াই দিব পাৰোঁ তেতিয়া সেই দ্বীপৰ বিলৰ পানীখিনি প্ৰদূষিত নহ'ব তেতিয়া পানী সোমাব ওলাব পানী সোমাব ওলাব তেতিয়া সেই বিলটো মানে প্ৰদূষিতৰ পৰা ৰক্ষা পাব গতিকে মাননীয় মন্ত্ৰী মহোদয়ে আমাৰ তেনেকৈ ধাৰাপুৰৰ পৰা তেনেকৈ যদি এটা কেনেল কৰি পানীখিনি যদি বাউটত পেলোৱাৰ ব্যৱস্থা কৰে তেতিয়াহ'লে এটা সুন্দৰ কাম হ'ব মই মন্ত্ৰী মহোদয়ক এই কথাটো এটা বিবেচনা কৰিবলৈ অনুৰোধ জনাইছো অধ্যক্ষ ডাঙৰীয়া আচলতে কালমণি বুলি যে এখন নদী আছিলে তাৰ কোনো একজিষ্টেঞ্চ নাছিলে আজিৰ পৰা ডেৰ বছৰ আগলৈকে মানে আমি যদি যেতিয়া এয়াৰপৰ্টলৈকে গৈ থাকো অধ্যক্ষ ডাঙৰীয়া বাওঁফালে আমাৰ দ্বীপৰ বিল সোঁফালে ৰাস্তাৰ লগৰে এটা চেনেল আছিল ৰাস্তাটো একদম পেৰেলে কোনো নাজানিছিলে কাৰণ গোটেইখিনি মানুহে দখল কৰিলে মাটিৰে পুতি গ'ল আৰু সেইটোও মোক আকৌ কৈছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক কৈছিলে যে এইখন খান্দিব লাগে পানী বোৱাব লাগে তাতে আমি নালাটো খান্দিলোঁ নদী কালমণি নদী হয়তো আগতে বহুত ডাঙৰ আছিল এতিয়া আমি ইমান ডাঙৰ মাটি নাপাওঁ কিন্তু ছয় সাত ফুট আঠ ফুটমানকৈ আমি খান্দিলোঁ আৰু খান্দাৰ পাছত আমি পানীখিনি আমি দ্বীপৰ বিললৈকে সোমাব পাৰিলোঁ আমাৰ উদ্দেশ্যে আচলতে অধ্যক্ষ ডাঙৰীয়া দ্বীপৰ বিললৈকে বেছি পানী সোমোৱা তেখেতৰ যিটো ছাজেশ্যন ডেফিনেটলি আলোচনা কৰিম কিন্তু আমাৰ যিটো বৰ্তমান ইণ্টেনশ্যন দ্বীপৰ বিলখনত আৰু পানী সোমোৱা দ্বীপৰ বিলখনত যাতে প্ৰদূষিত নহয় তাৰ কাৰণে ব্যৱস্থা কৰা গতিকে তেখেতৰ নতুন এটা ছাজেশ্যন যিটো ধাৰাপুৰ হৈ পেলাই ব্ৰহ্মপুত্ৰলৈকে উলিয়াই দিব পাৰে নেকি সেই বিষয়ে নিশ্চয়কৈ চিন্তা চৰ্চা কৰিম ডেফিনেটলি অলপ প্ৰব্লেম হ'ব লেণ্ড একুইচনৰ কিন্তু মাননীয় সদস্যগৰাকীয়ে যিটো আমাক পৰামৰ্শ দিছে সেই বিষয়ে নিশ্চয়কৈ চিন্তা কৰা হ'ব